মহামান্য উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনাৰ পিছতেই এন আৰ চিৰ ৰাজ্যিক সমন্বয়ক শ্ৰী প্ৰতীক্ষা জেলাৰ স্থিতিৰ বিৰুদ্ধে বিজেপি দলে এক মন্তব্য আগবঢ়াই ইয়াৰ সবিশেষ ডিটেইলছ আজিৰ এই ভিডিঅ'ত জনাম। ভিডিঅ'টো একেবাৰে শেষলৈ চাই থাকিব। ইয়াৰ আগতে আপুনি যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে এনেকুৱা ভিডিঅ'বোৰ আপডেট হোৱাটোকৈ আগত পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। প্ৰথমতে আপোনালোকক জনাওঁ যে নৰ্থ ইষ্ট নাও ই পেপাৰত এক বাতৰি প্ৰকাশ পাই প্ৰতীক হাজেলাৰ স্থিতি সন্দেহজনক। বিজেপি অসমৰ এন আৰ চিৰ ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজেলাৰ স্থিতি সন্দেহজনক বুলিছে বিজেপিয়ে। বুধবাৰে ৰাজ্যিক কাৰ্যালয়ত এন আৰ চি সম্পৰ্কীয় এক বৈঠকত সিদ্ধান্ত লৈ শাসক দলটোৱে এই বিবৃতি জাৰি কৰিছে। অসমৰ জনসাধাৰণ কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰক আন্ধাৰত ৰাখি এখন ত্ৰুটিপূৰ্ণ বিদেশীৰ নামযুক্ত এন আৰ চি প্ৰকাশৰ বাবে প্ৰতীক হাজেলাই এক বিশেষ শক্তিৰ নিৰ্দেশনাত কাম কৰি থকা যেন অনুভৱ হৈছে। প্ৰতীক হাজেলাৰ এনে স্থিতিয়ে অসমীয়া জাতিৰ এক অশুভ ইংগিত বহন কৰিছে। বিজেপিৰ অসন্তুষ্টিৰ কাৰণ হৈছে ভাৰতৰ উচ্চতম ন্যায়ালয়ত হাজেলাই শেহতীয়া ৰখা এক বক্তব্য। হাজেলাই এন আৰ চিত 27% লোকৰ ইতিমধ্যে পুনৰীক্ষণ কৰা বুলি শেহতীয়া শুনানিত উচ্চতম ন্যায়ালয়ক জনাইছিল। কিন্তু বিজেপিৰ মতে এন আৰ চিত অন্তৰ্ভুক্ত 20% লোকৰ পুনৰীক্ষণৰ বাবে কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে উচ্চতম ন্যায়ালয়ত দাখিল কৰা আবেদন সম্পৰ্কে শুনানি নহওঁতে হাজেলাই এই বক্তব্য ৰখাটো সন্দেহজনক। হাজেলাই উচ্চতম ন্যায়ালয়ৰ কোনো নিৰ্দেশনা নোহোৱাকৈয়ে খচৰাত সন্নিৱিষ্ট লোকৰ 27% পুনৰ নিৰীক্ষণ কৰা বুলি ন্যায়ালয়ত দাখিল কৰা বক্তব্য গ্ৰহণযোগ্য নহয়। অসমৰ সুৰক্ষিত ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰ চৰকাৰে এন আৰ চিত নাম অন্তৰ্ভুক্ত হোৱা নাগৰিকৰ 20% নাগৰিকৰ নাম পুনৰ নিৰীক্ষণৰ বাবে উচ্চতম ন্যায়ালয়ত আবেদন জনাইছিল। এই আবেদন সম্পৰ্কত ন্যায়ালয়ৰ নিৰ্দেশনা নোহোৱাকৈয়ে 27% পুনৰ নিৰীক্ষণৰ বুলি প্ৰতীক হাজেলাই যি বক্তব্য দিছে সেয়া সত্যৰ ওপৰত প্ৰতিষ্ঠিত নহয়। দলটোৱে বিবৃতি প্ৰকাশ কৰে যে ভাৰতীয় জনতা পাৰ্টীয়ে এখন শুদ্ধ এন আৰ চি বিচাৰে। আগন্তুক দিনত সংশ্লিষ্ট সকলো পক্ষকে নিষ্ঠাৰে দায়িত্ব পালন কৰিবলৈ শাসক দলটোৱে আহ্বান জনায়। ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাসৰ সভাপতিত্বত অনুষ্ঠিত সভাখনত দলৰ ৰাজ্যিক বিষয়ববীয়া মৰ্চাৰ সভাপতি আৰু মুখ্য পাত্ৰীসকল উপস্থিত আছিল। বন্ধুসকল, ইয়াৰ ওপৰত আপোনালোকৰ মতামত কি নিশ্চয় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ভিডিঅ'টো ভাল লাগিলে সকলোৱে লাইক কৰিব আৰু এই ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱী অৰ্থাৎ ফেচবুকৰ চৰ্চাবলৈ শ্বেয়াৰ কৰি দিব।